নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, নতুন এটি কাহিনীলৈ আহিছোঁ আৰু আজি কাহিনীটো এগৰাকী বান্ধৱীৰ স্বামীৰ কাহিনী। সেইদিনা আছিল দেওবাৰ। আমাৰ ঘৰৰ কাষৰ বিল্ডিংটোত মোৰ এগৰাকী বান্ধৱী থাকে আৰু তাইৰ হাজবেণ্ড থাকে, তেওঁলোকৰ ঘৰেই। কিন্তু দুদিনমানৰ আগত বান্ধৱীজনীৰ লগত মোৰ কিবা কথাত মতানৈক্য হৈছিল। কাৰণ মই মোৰ স্বামীলৈ ফোন কৰি থাকোঁতে তেওঁ কৈছিল, মই যেতিয়া তেওঁ ৱেটিঙত পাইছিলোঁ, যেতিয়াই মাৰোঁ তেতিয়াই ৱেটিঙত পাওঁ, তেওঁ কাৰ লগত মোৰ কথা পাতি থাকে। তেতিয়া তাই কৈছিল, আমাৰ মানুহজন বহুত ভাল, কাৰো লগত কথাই নাপাতে, মোক মানে বহুত দামী দামী গিফ্ট দিয়ে, ইত্যাদি বহুতখিনি কথাৰে তেওঁ মানে মোক কৈছিল। আৰু কৈছিল যে মোৰ মানুহজনে কোনো ছোৱালীৰ লগত কথা নাপাতে, বহুতখিনি কথা কৈছিল। মোৰ মনটো বেয়া লাগিছিল। মই জাষ্ট তাইক ধেমালি কৰি কৈছিলোঁ যে মানুহজন ৱেটিঙত আছে, কিবা এটা কথা ক'বলৈ ফোন কৰি আছোঁ। কিন্তু মানুহজন ঘৰলৈ মাকৰ লগত কথা পাতি আছিল, আৰু সেই বান্ধৱীজনী যিহেতু মোৰ ঘৰৰ কিনাৰতে থাকে। আৰু তেনেকৈয়ে আমাৰ সেই তিনিমাহমান পাৰ হৈছিল। আৰু এদিন বান্ধৱীজনীৰ ঘৰৰ সকলোখিনি ফুৰিবলৈ গৈছিল আৰু ঘৰত আছিল তাইৰ হাজবেণ্ড। আৰু যেতিয়া মই ৰাতিপুৱাই খিৰিকীখন খুলি দেখিলোঁ, এজোপা গছৰ তলত তেওঁ মোবাইলটো লৈ কাৰোবাৰ লগত ফোনত কথা পাতি আছে। মই প্ৰথমতে মন কৰা নাছিলোঁ, কিন্তু কিছু সময়ৰ পিছত মই কাম বন কৰি দেখোঁ তেওঁ সেই একে ঠাইতেই ফোনত কথা পাতি আছে। আৰু তেওঁৰ কথাৰ পৰা গম পালোঁ তেওঁ নিশ্চয় কোনোবা খুব গোপন কথাই পাতি আছে। আৰু মই তেওঁ কাৰ লগত কথা পাতি আছে বুলি জানিবলৈ তাইৰ পত্নীলৈ, তাইৰ বান্ধৱীজনীলৈ ফোন মাৰিলোঁ। আৰু বান্ধৱীজনীক ক'লে, আজি আমি মালে ননন ঘৰলৈ ফুৰিবলৈ আহিছোঁ, ঘৰত তেখেতে আছে। মই গম পালোঁ যে তেওঁ কাৰ লগত কথা পাতি আছে। আৰু এঘণ্টামানৰ পাছত মই দেখিলোঁ তেওঁ ভিডিঅ' কলত সম্পূৰ্ণৰূপে তেওঁ ভিডিঅ' কল কৰি কথাত মচগুল হৈ আছে। আমাৰ ঘৰৰ পৰা যিহেতু একেবাৰে ওচৰ, মই সকলোখিনি ভিডিঅ' কলত এজনী মাইকী মানুহ মই দেখিবলৈ পাইছিলোঁ। আৰু সেই মানুহজনক মই বহুত সময় লক্ষ্য কৰি থাকিলোঁ আৰু ভাবিলোঁ, এগৰাকী পত্নীয়ে ইমান বিশ্বাস কৰে এজন স্বামীক যে কাৰোবাৰ আগত তেওঁ দামভালি মাৰি ক'ব পাৰে যে মোৰ স্বামীয়ে কাৰো লগত কথা নাপাতে, মোৰ স্বামীয়ে মোক বহুত বেছি ভাল পায়, ইমান দামী দামী গিফ্ট দিয়ে, মোক ফুৰাবলৈ নিয়ে। কিন্তু সেই পত্নীৰ স্বামীগৰাকীয়ে মই নিজ চকুৰে দেখিবলৈ পালোঁ তেওঁ ফোনত কাৰোবাৰ সৈতে কথা পাতি আছে। কিন্তু এদিন নহয় দিন তেওঁক মই কেইবাদিনো লক্ষ্য কৰিছিলোঁ, যিহেতু তেওঁ ঘৰলৈ আহোঁতেহে মই তেওঁক দেখিছিলোঁ। দেওবাৰ বাহিৰত থাকোঁতে তেওঁ কেনেকুৱাটো মই জনা নাছিলোঁ। আৰু তেওঁক মই এনেকৈ কেইবাদিনো যেতিয়া মই ফোনত কথা পাতি থকা দেখিলোঁ, এদিন মই মোৰ বান্ধৱীজনীক ক'লোঁ যে, তোমাক এটা কথা কওঁ, বেয়া নাপাবা, তুমি যে মোক সেইদিনাখন দমভালি মাৰি কৈছিলা মোৰ স্বামীয়ে কাৰো লগত কথা নাপাতে, তোমাৰ স্বামীৰ মোবাইলটো তুমি চেক কৰিবাচোন। তাই ক'লে, কিয়? তুমি নিজে চেক কৰিবা, তাৰ পৰা গম পাবা। হয়, তাই যেতিয়া তাইৰ স্বামীৰ মোবাইলটো চেক কৰিলে, তাই সেইদিনাখন তাহাঁতৰ ঘৰত বহুত ডাঙৰ কাজিয়া হৈছিল আৰু তাই মোবাইল ভাঙি তাই ঘৰলৈ গুচি গৈছিল। আৰু তাই ঘৰৰ পৰা গৈ মোলৈ ফোন কৰি কৈছিল, জানা পায়েল, মই মোৰ মানুহজনক কিমান বিশ্বাস কৰিছিলোঁ, তাৰ বাবে তোমাক সেইদিনাখন বহুতখিনি মই কিছুমান কথা কৈ গৌৰৱান্বিত কৰিছিলোঁ। মই আজি বহুত দুখী পায়েল, মোৰ মানুহজনে যে মোৰ লগত এনেকুৱা বিশ্বাসঘাতক কৰিব মই কেতিয়াও ভবা নাছিলোঁ। কি জানা, মোৰ মানুহজনৰ হেনো তাত কোনোবা বোৱাৰী এজনীক তেওঁ কৰ্ট মেৰেজ কৰি তেওঁ বিয়া পাতি থৈছে। আৰু এই সকলোখিনি মই মেছেজৰ দ্বাৰাহে মই দেখিবলৈ গম পালোঁ। মই আৰু সেইখন ঘৰলৈ কেতিয়াও উভতি নাযাওঁ। মই তাইক ভুল বুজাইছিলোঁ, তুমি এইটো ফোন নকৰিবা, কাৰণ তোমাৰ এজনী ছোৱালী আছে, তাইৰ ভৱিষ্যত কি হ'ব। এইবুলি মই তাইক বুজোৱাৰ পাছত তাই কিছু ঠাণ্ডা হৈছিল। আৰু যিহেতু শহুৰে শাহুৰেকে তাইক বহুত মৰম কৰিছিল আৰু তাইক শহুৰে শাহুৰেকে তাইক বুজাই বুজাই ঘৰলৈ লৈ আহিছিল, কিন্তু তাইৰ সংসাৰখন টিকি নাথাকিল। সংসাৰ যিহেতু স্বামীয়েও তাইক ডিভৰ্চ দিবলৈ ৰাজি হৈছিল আৰু এখন সংসাৰ তেনেকৈয়ে ভাঙি গৈছিল। বন্ধু বান্ধৱীসকল, গম পাইছেনে, এগৰাকী পত্নীয়ে এজন স্বামীক কিমান বিশ্বাস কৰে, তেওঁৰ কথা কয়, আনৰ ওপৰত কিমান গৌৰৱ কৰে। আৰু সেই স্বামীয়ে যেতিয়া পত্নীক বিশ্বাসঘাতকতা কৰে, কেনেকুৱা লাগে সেই নাৰীগৰাকীয়ে অনুভৱ কৰিব। আৰু আজিৰ কাহিনীটো আছিল ইমানেই, আৰু কেনেকুৱা পালে নিশ্চয় জনাব। নমস্কাৰ।